নমস্কাৰ প্ৰিয় দৰ্শক স্বাগতম জনাইছো মোৰ চেনেলটোলৈ আজি লৈ আহিছো মালপোৱা ৰেচিপি আপোনালোকে বাৰু ভঙা চিঙা বিস্কুটৰে কি কৰে মই মেৰিগোল্ডৰ ভঙা চিঙা বিস্কুট লৈছো আটা এক বাটি লগত বেকিং পাউডাৰ অকণমান চেনি দুই চামুচ আৰু অলপ পানী এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চোৱাৰ পাছত ভাল পালে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব তেতিয়া মই উৎসাহিত হ'ম আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আটা বাটি আৰু দুই চামুচ চেনি মেৰিগোল্ডৰ বিস্কুট আৰু বেকিং অকণমান লৈ মই ফিটি ল'ম আৰু ফিটি লোৱাৰ পাছত অলপ সময় 10 মিনিট সময় মই ৰাখি থ'ম ৰাখি থোৱাৰ পাছত মালপোৱা বনাবলৈ আৰম্ভ কৰিম মালপোৱা বনাওঁতে মই হেলগাৰ তেলটো ইউজ কৰিম হেলগাৰ তেলটোৱে ৰিফাইনৰ দৰে কাম কৰে মালপোৱা বনোৱা আৰম্ভ হৈ গৈছে মালপোৱা ৰেডি হৈছে আৰু মালপোৱা কেইটা মই পুৱাৰ চাহৰ লগত খাবলৈ সজাই ল'ম আজিলৈ আহোঁ পুনৰ লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ